কোনোবাই যদি দলঙৰ কাষতে বহিছে, কোনোবাই আকৌ ভঙা দলঙৰ পৰাই কিবা চাইছে। যাতায়ত বন্ধ, উতুৱাই লৈ গ'ল দলং। নৈখন পাৰ হ'বৰ কাৰণে আছিল কেৱল এখনি বাঁহৰ দলং, কিন্তু আজিৰ পৰা যে নোহোৱা হৈ গ'ল সেইখন। এফালে নেৰা নেপেৰা বৰষুণ, আনফালে আকৌ বানপানীৰ সমস্যা। এইবাৰ বাক্সাৰ হালবাৰীত বাঢ়নী পানীৰ তাণ্ডৱ। হালবাৰীৰ ৰূপহী নদীয়ে উটুৱাই লৈ গ'ল এখন বাঁহৰ দলং, যাৰ ফলত এতিয়া কেইবাখনো গাঁৱৰ মাজত যাতায়াত বন্ধ হোৱাৰ পৰিলক্ষিত হৈ পৰিছে। কিয়নো এই দলংখনেৰেই ইমান দিনে অহা যোৱা কৰি আহিছে গঁয়া ৰাইজসকলে। অঞ্চলটোৰ বিদ্যালয়সমূহত পৰীক্ষা চলি থকাৰ মাজতে আজি বাঁহৰ দলংখন উটুৱাই নিয়াত ছাত্ৰ ছাত্ৰীসকলৰ মাজত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে। বহুত অসুবিধা হৈছে, তাৰমানে স্কুল যাব পৰা নাই ছাত্ৰ ছাত্ৰীসকলে, বহুত কষ্ট হৈছে। আমি কিবাকৈ যাই আছোঁ আৰু, এতিয়া এই কলগাছৰ ভেল বনাইছোঁ, ভেলেদি অহা যোৱা কৰিব লাগিব, আপডাউন বহুত কষ্ট হৈছে। একো চাওঁ না আমাক, এইফালে দলং দিব লাগে ভালকৈ, একো দিয়া নাই চৰকাৰে, চাৱাই নাই কাইও। দহটামানত ভাঙিছে দলংটো, এইটো আমাৰ ৰাজাবিল পৰে, ৰূপহী ৰাজাবিল, এইটো পহুমাৰা বুলি কয়। এইটো আপোনাৰ গেমৰ পৰা আহিছে পানীটো, এফালে গেমৰ পৰা আহিছে পানীটো। এইটো ৰূপহী নদী বুলি কয়, আমাৰ ৰূপহী নদী বুলি কয় এইটো। এতিয়া কি কৰা যায়, এইটো চৰকাৰে বা কি কৰে, এতিয়ালৈকে একো কৰা নাই। আৰু গাঁৱৰ মানুহগিলাৰ দলংটো ভাল কৰিব লাগে, ভাল চাল নকৰে ভালকৈ, ভাঙি যাক। এতিয়া কষ্ট হৈছে মানুহগিলাৰ, বহুত কষ্ট হৈছে মানুহগিলা, বহুত দূৰে দি আছে এইফালে, বহুত দূৰৰ গেট ফালে দি আহি আছে, বহুত দূৰৰ পৰা, বহুত কষ্ট হৈছে মানুহগিলাৰ। পানী আছে, কষ্ট হয়, পেগ আছে ৰাস্তা দি, ৰাস্তা বেয়া, মানুহ অহাতে কষ্ট হয়, স্কুলত যাব নোৱাৰে ছাত্ৰ ছাত্ৰীসকলে। আজি পৰীক্ষা আছিল, কিছুমানে যাব পাইছে, কিছুমানে যাব পৰা নাই, বহুত প্ৰব্লেম হৈছে, তাৰমানে দলং ভাঙি গৈছে কাৰণে বহুত প্ৰব্লেম হৈছে। কাক জনাও হোৱা নাই এতিয়ালৈকে, কিমান মানুহ আহি আছে, ফটো মাৰি আছে, একো আহি পোৱা নাই এতিয়ালৈকে। আমাৰ তাত কিমান চৰকাৰে আহে, কিমান ফটো মাৰি লৈ যায় চৰকাৰৰ মানুহগিলা, একো নাই খবৰ চবৰ। গাঁও ইয়াতে আছে চাৰিখনমান আছে, আমাৰ বঙালী আছে, বড়ো আছে, চাৰিটামান গাঁও আছে এইফালে, তিনিটা চাৰিটা। হালবাৰীৰ পৰা মানৱ কলিতাৰ ৰিপৰ্ট, টাইম 8।